নমস্কার মরম ছাত্রছাত্রী সকল তোমাল সকলকে মূর ইউটিউব চ্যানেল স্বাগতম জানাইছো আজি মানে তোমালোকক পড়াব গিয়ে আছো পাঠ নম্বর আট বেবেরিং বা শব্দর সার্থক প্রয়োগে কবিতা রসাল করে তোলে হয়নে কবিতা যদি ধুনিয়া ধুনিয়া শব্দ থাকে তো কি হয় কবিতাটো রসাল করে তোলে অনুরূপ আর অনুকূরণ অসমীয়া ভাষার অনন্য শব্দ এনে শব্দর সার্থক প্রয়োগে আমার কবিয়ে কেনদরে সরু কাহিনী এটা রসাল কবিতা এটি রূপ দিছে চাও আহা এটা ছাত্র ছাত্রীস আমি সকিতাটা আবার পড়ি চাওসন কি দিছে আহাশন আমি একটা পড়ি চাও এয়া চোৱা কি হৈছে দুইজন মানে ককা এনেকে বহি আছে নহয় জানো এতিয়া কি দিছে চোৱা ফুচুক ফাক কথা এটাই চুচুক চমাক চমাক কৈ জুপুক জাপাক বুঢ়াৰ পেটত আছিল কথমপি ৰৈ পলুক পালাক চকুৰে চাই মোলোক দেও আহিল গুজোক গাজাক কথাৰ মেল তিনি পৰমান বহিল মানে কি হৈছে কিবা আমাৰ কেতিয়াবা কি থাকে পেটৰ ভিতৰত কিছুমান কথা থাকেনে নাই যিবিলাক কি কৰোঁ আমি লগৰীয়াৰ লগত ফিচফিচাই কৈ থাকোঁ হয়নে তেনেকৈয়ে ফুচুক ফচাক কথা এটা কৈছে চুমুক চমুকৈ কৈছে বুঢ়াৰ পেটত আছিল আৰু কথমপি ৰৈ পোলোক পালুক চকুৰে চাই মোলোক দেও আহিল তাৰপিছত গৈ আছে মুলুক যে কি কৰিলে মানে অলপ চাৰিওফালে চাই যায় মানে পুলুক পালাক চাই আৰু আহিছে গুজোক গাজাক কথাৰ মেলনি তিনিবাৰমান বহিল তাৰপিছত বহিলে তিনি পাৰমান বহিলে এতিয়া তিনিটা বজাতমান বহিছে ঘুটুক ঘটাক চাহপানী খাই তামোল মটক মাতা মোলুক দেও যাবলৈ ওলা খৰম খটাক খটাক আৰু কি কৰিলে কথা চথা পাতি মানে খুটুক খটাক চাহপানী খাই তাৰপিছত তামোল চামোল খাই আৰু খৰম পিনি খাটক খাটককৈ ওলাই গ'ল ফুচুক ফচাক কথা ইফালে ওলাব নোৱাৰা হৈ ভাত উতল দি উতলি আছিল হুটুক খটাকককৈ আৰু কৈছে ফুচুক ফাঁচুক কথা মানে ইফাল সিফাল নোহোৱাকৈ সেইটো মানে তুলনা কৰিছে যে ভাত যেন একদম উতলা হৈ আৰু হেৰি উতলি আছিল তাৰপিছত কি কৈছে চোৱা ভল ভল ভলীয়া বুঢ়া সলসলীয়া মুখ এবাৰ সুৰুঙা পাই ঢোলক ঢোলাক বা ঢোলক ঢালাক বাগৰি পৰিল ফুচুক ফাচাক কয় টোপুক টাপাক বুটুলি লৈ পেটত ভৰালে ঠাহি মুলুক দেৱে বাট বুলিলে মোচুক মাছাক খাহি আৰু মুলুক দেউতাক কি কৰিলে বাটলৈ মানে ব'লে এনেকৈ ধুনীয়াকৈ দুজনে কথা পাতিলে তো আমাৰ কি হয় দুজন বুঢ়া মানুহ ককাহঁত মানে যেনেকৈ বহি কথা পাতেনে নাই তেনেকেই ইহঁতো দুইজন ককাই মানে তেনেকৈ কথা পাতি আছিল আৰু কবিৰ নাম কি ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ কবিৰ নাম কি ডক্টৰ নিৰ্মল প্ৰভা বরদলে এটা নির্মল প্রভাব কি কেছে চা কবিতাটি ফুলুক পালাক ঢোলুক ঢালাক রূপ আছে যদিও অভিধানর মতে ফুলুক পালাক আর ঢোলুক ঢালাক ঢালাক হব লাগে ঠিক আছে ইয়াত কি ফুলুক পালাক ঢুলুক ঢালাক কিন্তু অভিধান মতে ডিকশনের মতে কি হব লাগে ফুলুক পালাক মানে বানানটো ইয়াত আছে পদ উকাৰ ইয়াত দিছে পদ শুঁচুকাৰ ত' এইটোৱে দিছে আৰু তা এই কবিতাটো ক'ৰ পৰা লোৱা হৈছে ইয়াত চোৱা লিখা আছে তলত উৎস মৰুৱা ফুল এইটো মানে যিটো মানে কাব্যপুথিৰ পৰা লোৱা হৈছে এইটোৰ নাম হৈছে কি মৰুৱা ফুল আৰু কবিৰ নাম কি ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ আৰু এই কবিতাটোৰ কবিৰ নাম কি ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ তেতিয়া তেখেতৰ পৰিচয় সম্বন্ধ অলপ পঢ়িম ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ একেধাৰে কবি গীতিকাৰ প্ৰবন্ধকাৰ শিশু সাহিত্যিক ঔপন্যাসিক আৰু অসমীয়া সাহিত্যৰ গৱেষক আছিল বৰ্ণ ফৰিঙৰ ৰং দিনৰ পাছত দিন সমীপেষ অন্তৰংগ সুদীৰ্ঘ দিন আৰু ঋতু আদি তেখেতৰ উল্লেখযোগ্য কবিতা সংকলন তেখেতে সুদীৰ্ঘ দিন আৰু ঋতু নামৰ কবিতা পুথিখনৰ বাবে ঊনৈছশ তিৰাশী চনত সাহিত্য একাডেমী বঁটা লাভ কৰে বৰদলৈ শিশুৰ সাহিত্যৰ ভিতৰত উমলা গীত কথা হৰি সাগৰ সুবটি মাত সুৰীয়া মাত শালিকাৰ ৰধৌ ঢৌ ইত্যাদি উল্লেখযোগ্য শিল চিল চিলা শিশু পুথিখনৰ বাবে তেখেতে ৰাষ্ট্ৰীয় বঁটা লাভ কৰে এতিয়া তোমালোকৰ কেতিয়াবা ছাৰে প্ৰশ্ন দিব পাৰে বা মেমে প্ৰশ্ন দিব পাৰে যে ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ কিহৰ বাবে ৰাষ্ট্ৰীয় বঁটা পাইছিল তেতিয়া কোন পুথিৰ বাবে ৰাষ্ট্ৰীয় বঁটা পাইছিল তেতিয়া কি ক'বা শিল চিল চিলা তাৰপিছত তদুপৰি অসমৰ বিভিন্ন প্ৰান্তৰ দৌল দেৱালয় আৰু দেৱী কেন্দ্ৰিক গ্ৰন্থ দেৱীৰ কাৰণে তেখেতে অসম সাহিত্য সভাৰ বঁটা লাভ কৰে ডক্তৰ নিৰ্মল প্ৰভা বৰদলৈ দুদনৈত অনুষ্ঠিত অসম সাহিত্য সভাৰ সভাপতি হৈছিল তেখেতে গুৱাহাটী বিশ্ববিদ্যালয়ত অসমীয়া বিভাগৰ ৰিডাৰ প্ৰফেচাৰ আৰু জৱাহৰলাল নেহেৰু প্ৰফেচৰ ৰূপে কাৰ্যনিৰ্বাহ কৰে মানে তেওঁ কি কি কৰিছিল আৰু তেওঁ অসমীয়া বিভাগৰ ৰিডাৰ আছিল তাৰপিছত প্ৰফেচাৰো আছিল আকৌ জৱাহৰলাল নেহেৰু প্ৰফেচৰ ৰূপেও আছিল ঠিক আছে এইখিনি হৈছে তেখেতৰ পৰিচয় তো ইয়াৰ পৰা তোমালোকে খুব ধুনীয়াকৈ কোন পুথিৰ বাবে ৰাষ্ট্ৰীয় বঁটা পাইছিল এইটো শিকি ৰাখিবা ঠিক আছে তেখেতৰ দুটা পুথিৰ নাম শিকি ৰাখিবা ইয়াৰ পৰা কেতিয়াবা দিব পাৰে তাৰপিছত এক নম্বৰ প্ৰশ্নটো কি দিছে ছাত্ৰ ছাত্ৰীসকল চোৱা কৈছে কবিতাটি স্পষ্ট আৰু শুদ্ধ উচ্চাৰণেৰে পঢ়া আৰু আবৃত্তি কৰা দলত ভাগ হৈ কবিতা ভাষীৰ পৰা তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ লিখা ইয়াত তোমালোকে প্ৰশ্নকেইটাৰ উত্তৰ লিখি যে প্ৰথম প্ৰশ্ন কি আছে ফুচুক ফচাক কথা এটাই চুচুক চামাকৈ জুপুক জাপক বুঢ়াৰ পেটত আছিল প্ৰথমপি ৰৈ এতিয়া কেনেকে কেনেকুৱা কথাই চুচুক চামাকৈ ৰৈ আছিল কাৰ পেটত কথাটো কথাম্পি ৰৈ আছিল এইবিলাক কি কৈছে উত্তৰ লিখিব কৈছে পুলুক পালাক চকুৰে চাই মুলুক দেও আহিল গুজুক গাজাক কথাৰ মেল তিনিবৰমান বহিল তই এইবিলাক তলৰ প্ৰশ্নটো যে পুলুক পালাক চকুৰে চাই কোন আহিল এইবিলাক তোমালোকে লিখিব লাগিব ঠিক আছে মই ধুনীয়াকৈ উত্তৰবিলাক লিখি দিছোঁ তোমালোকে চাই পেলাই খালি নিজৰ বহীত উঠাই ল'লেই হ'ল বুজি পাইছাটো কি কৈছোঁ নেক্সট আছ এইবিলাক খুব ধুনীয়াকৈ তোমালোকে লিখি ল'বা ঠিক আছে এইবিলাক মই খুব ধুনীয়াকৈ তোমালোকক লিখাই দিম ইয়াত বিশেষ বিশেষণ হা বাক্যৰ পৰা সেই কৈছে চোৱা যে এনেধৰণৰ শব্দ আৰু সেই শব্দৰ প্ৰয়োগেৰে বাক্য গঠন কৰি তালিকাখন পূৰ কৰা মানে এই শব্দসমূহ দি বাক্য বনাই ইয়াত তালিকাখন পূৰ কৰিব লাগিব ঠিক আছে বুজি পাইছ তো ছাত্ৰ ছাত্ৰীসকল মই এইবিলাক চব খুব ধুনীয়াকৈ কৰি দিছোঁ তোমালোকে খুব ধুনীয়াকৈ নিজৰ বহীত লিখি ল'লেই হ'ল ঠিক আছে এতিয়া আহাচোন প্ৰশ্ন উত্তৰখিনি আমি চাওঁ কি কি আছে ইয়াত তোমালোকৰ প্ৰশ্নবিলাক দিছে চাত চা শব্দৰ লগত অৰ্থ মিলোৱা তো তোমালোকে বাকচত থকা শব্দৰ পৰা অৰ্থটো বাকচত দি দিছি ইয়াৰ পৰা তোমালোকে ইয়াত মিলাই লিখিব লাগে তাৰপিছত ইয়াত এটা চক্ৰি দিছে চকুটোত থকা শব্দৰে কবিতা দুভাগি সম্পূৰ্ণ কৰা তো এই কবিতা দুৰ্ভগী তোমালোকে সম্পূৰ্ণ কৰিবা ঠিক আছে বুজি পাইছা ত ছাত্ৰ ছাত্ৰীসকল তেতিয়া আহাচোন আমি চাওঁ ইয়াতো তোমালোকৰ এটা ধুনীয়া কবিতা দিছে এইটো তোমালোকে পঢ়ি চাবা এইটোৰ উৎস হৈছে মৰুৱা ফুল এইটো এনে অলপ পঢ়িব পাৰা তাৰপিছত এয়া দলত বহি তলত দিয়া শব্দসমূহ ব্যৱহাৰ হোৱাকৈ একোটাকৈ কবিতা লিখিবলৈ যত্ন কৰা এইবিলাক দি কবিতা এটা লিখিব দিছে এইটো তোমালোকে নিজে চেষ্টা কৰিবা কবিতা লিখিব পাৰিলে এটা লিখিবা তাৰপিছত চোৱা চৈধ্য নম্বৰটো দিছে এটা ব্ৰেকআপ দি দিছে আৰু এই লগত বাকচটোত কি কৰিছে কিছুমান শব্দ দিছে এই শব্দসমূহ তোমালোকে বহাই এই সম্পূৰ্ণ খালী তাইটো পূৰ কৰিব লাগিব ঠিক আছে এতিয়া অহাচোন ছাত্ৰ ছাত্ৰীসকল আমি চাওঁ কি লিখিছোঁ আমাৰ উত্তৰসমূহ উত্তৰসমূহতো চাব লাগিব নহয় জানো তো উত্তৰসমূহ তোমালোকে ধুনীয়াকৈ লিখিবা আৰু ছামাৰ ভেকেশ্যন চলি আছে বুলি ঘৰত তোমালোকে এনেই বহি নাথাকিবা ধুনীয়াকৈ এতিয়া কৰ্চটো কমপ্লিট কৰি থাকিবা পঢ়াবিলাক শিকিবা লিখিবা তেতিয়াহ'লে আৰু বেছি ভাল হ'ব কাৰণ আগষ্ট মাহত এই পিছতে ছেপ্টেম্বৰৰ লাষ্টৰ পিনে আকৌ এটা এক্সাম হৈ যাব তোমালোকৰ থাৰ্ড ৰিভলিউচন ত' সেইকাৰণে খুব ধুনীয়াকৈ তোমালোকে তেনেকৈ পঢ়ি থাকা ঠিক আছে